এবাৰ মেট্ৰিক হাই ছেকেণ্ডাৰী ষ্টেণ্ড নাথাকিলেও ইলেকশ্যনৰ ষ্টেণ্ড থাকিব একদম একদম এইটো এটা পৰম্পৰা আমি ষ্টেণ্ডটো আমাৰ আচলতে ওলাই যায় যে ভাল ফলাফল দেখাব পাৰিম এশৰ ভিতৰত 95 পাম আপকি বাৰ 400 পাৰ যিটো প্ৰধানমন্ত্ৰীয়ে কৈ আছে সেইটো বাস্তৱত ৰূপায়ণ মানে মই বিৰোধীক কেতিয়াও ইয়াত সমালোচনা নকৰোঁ কাৰণ মানুহে নিজক ভাল কৰিব চেষ্টা কৰিব কিন্তু কথা হ'ল কি বিৰোধীয়ে অকল নিৰ্বাচনত তেওঁলোকে ক'লে নহ'ব নিৰ্বাচনৰ প্ৰাগ মুহূৰ্তত তেওঁলোকৰ প্ৰস্তুতি কি আছিল দেশ হিন্দু হ'বলৈ গৈ আছে নিজে নিজে বহু সমস্যা সমাধান হ'ব ঠিকেই কৈছে মুখ্যমন্ত্ৰীয়ে কি উদ্দেশ্যে কথাটো কৈছে আপোনালোকে বুজি পাইছে এটা হ'ল যে সনাতনী মানে এটা আমাৰ বহুত পুৰণা আমাৰ এটা প্ৰথা ভাৰতবৰ্ষত সনাতন সংস্কৃতি বুলি আমি যিহেতু কওঁ আৰু এই সনাতনী হ'বলৈ যেতিয়া গৈ আছে দেশত শান্তি হ'ব প্ৰগতি হ'ব আৰু নতুন প্ৰজন্মক সংযুক্ত লগত মানে সংযোজন হ'ব আৰু দেশ উন্নতিৰ দিশে যাব আমি আশা কৰিছোঁ যে মুখ্যমন্ত্ৰীৰ চিন্তাধাৰা প্ৰধানমন্ত্ৰীৰ চিন্তাধাৰা আৰু ৰাইজৰ চিন্তাধাৰা প্ৰায় এক এক হ'ব বুলি আমাৰ এটা বিশ্বাস আছে যিটো হিচাপ নিকাচ চলি আছে নিৰ্বাচনৰ পিছত এতিয়া হিচাপ নিকাচটো কেনেকুৱা পৰ্যায়ত আছে ভাল ফলাফল হ'ব মুখ্যমন্ত্ৰীয়ে যিটো 11 কৈছিল আগতে 11.5 মুখ্যমন্ত্ৰী কোৱাৰ লেখীয়াকৈ মিনিমাম 12 আসন মিনিমাম 12 দুখনটো ক'ত কাটিছে নাই চাওক দুখন ক'ত কাটিছে আজি আপুনি মোক আজি যদি মই কওঁ আৰু এটা বিতৰ্ক হ'ব আমি কটা নাই আমিতো 14 পাম বুলিয়ে ভাবি আছোঁ কিন্তু এইটোতো নহয় যে চব আসন আমিয়ে পাম যোৱাবাৰ 9 আছিল তাতকৈতো আমাৰ ৰিজাল্ট ভাল হ'ব যোৱাবাৰ যদি মই ফাৰ্ষ্ট ডিভিজন উইথ লেটাৰ পাইছিলোঁ এইবাৰ আমি ষ্টেণ্ড কৰিব চেষ্টা কৰিছোঁ তে আমাৰ ৰিজাল্ট আপগ্ৰেড হ'ব ৰিজাল্ট আমাৰ পিছুৱাই নাযায় গ্ৰাফটো ওপৰলৈ গৈছে আৰু অকল অসমত নহয় ভাৰতবৰ্ষতো আপকি বাৰ 400 পাৰ যিটো প্ৰধানমন্ত্ৰীয়ে কৈ আছে সেইটো বাস্তৱত ৰূপায়ণ মানে এইবাৰ মেট্ৰিক হাই ছেকেণ্ডাৰী ষ্টেণ্ড নাথাকিলেও ইলেকশ্যনৰ ষ্টেণ্ড থাকিব একদম একদম এইটো এটা পৰম্পৰা আমি ষ্টেণ্ডটো আমাৰ আচলতে ওলাই যায় যে ভাল ফলাফল দেখাব পাৰিম এশৰ ভিতৰত 95 পাম বিৰোধীটো এইবিলাক থাকিবই কওঁ বিৰোধীয়ে দেখিলে তেওঁলোকে কিয় নক'ব তেওঁলোকেও বিচাৰিব যে আমি আমাৰ 3খনকৈ 12 মই বিৰোধীক কেতিয়াও ইয়াত সমালোচনা নকৰোঁ কাৰণ মানুহে নিজক ভাল কৰিব চেষ্টা কৰিব কিন্তু কথা হ'ল কি বিৰোধীয়ে অকল নিৰ্বাচনত তেওঁলোকে ক'লে নহ'ব নিৰ্বাচনৰ প্ৰাগ মুহূৰ্তত তেওঁলোকৰ প্ৰস্তুতি কি আছিল সেইটো সকলোতকৈ ডাঙৰ কথা সেই প্ৰস্তুতি যদি ভাল কৰিছে বিৰোধী কনফিডেণ্ট হ'ব আৰু যদি প্ৰস্তুতি ভাল হোৱা নাই তেতিয়া বিৰোধী লছ কৰিব নিজকে এইটো চাওক এইটোতো মুখ্যমন্ত্ৰীৰ এটা প্ৰেৰগেটিভ হয় মুখ্যমন্ত্ৰীয়ে জানিব এইটো আমাক সুধিলেতো কি লাভ হ'ব হয়তো আৰু এইটো এটা এটা প্ৰক্ৰিয়া মন্ত্ৰীসভা সলনিব কাৰণ কিয় বৰাকৰ এজন মন্ত্ৰী সাংসদ হ'ব কণ্ড সলনি কৰিবই লাগিব নিশ্চয় মুখ্যমন্ত্ৰী নিশ্চয় এইবিলাক মুখ্যমন্ত্ৰীয়ে ক'ব এই বিষয়ে এই বিষয়ত যি ক'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'ব কাৰণ এইটো তেওঁৰ অধীনত থকা এইটো এটা দায়িত্ব আপোনাৰ ভাল বন্ধু এজন মন্ত্ৰী হোৱাৰ সম্ভাৱনা থাকিব ডেফিনেটলি আমাৰতো গোটেইখিনি আমাৰ ভালেই বন্ধু যিখিনি আছে কোনোবা মোতকৈ ডাঙৰ কোনোবা মোতকৈ সৰু আমি আশা কৰিছোঁ আমাৰ কোনোবা লগৰ ভাল মন্ত্ৰী হওক বৰাকৰ পৰা বৰাকৰ পৰা ডেফিনেটলি বৰাকৰ এজনতো মন্ত্ৰী হ'বই লাগিব কাৰণ এজন মন্ত্ৰী যিটো বৰাকৰ পৰা এৰিছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে এজন মন্ত্ৰী বৰাকৰ পৰা দিম যোনে গোটেইবিলাকে আমাৰ ভাল কৰিমগঞ্জৰ পৰা অহাৰ সম্ভাৱনা আছে নেকি মই নাজানো এই বিষয়ে